আজি mock test for প্ৰথমটো question হৈছে Who wrote the novel To Kill a Mockingbird? To Kill a Mockingbird উপন্যাসখন কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি হাৰ্পাৰ লি। নেক্সট question. Which of the following is not a fundamental right under the Indian Constitution? তলৰ কোনটো ভাৰতীয় সংবিধানৰ অধীনত মৌলিক অধিকাৰ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি right to property. Next question. Who discovered the nucleus of the atom? পৰমাণুৰ নিউক্লিয়াছ কোনে আৱিষ্কাৰ কৰিছিল? আপোনালোকে কমেণ্ট যোগে এনসাৰবোৰ দিবলৈ চেষ্টা কৰি যাব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি আৰ্নষ্ট ৰুথাৰফৰ্ড। Next question. The largest gland in the human body is মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ গ্ৰন্থিটো হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ লিভাৰ। Next question. In fireworks, the green flame is produced because of আতচবাজিত সেউজীয়া শিখা উৎপন্ন হয় ইয়াৰ কাৰণ কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বেৰিয়াম। Next question. Which of the following is not a greenhouse gas? তলৰ কোনটো সেউজগৃহ গেছ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অক্সিজেন। Next question. The famous Charminar is located in which Indian city? বিখ্যাত চাৰমিনাৰ ভাৰতৰ কোনখন চহৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ হায়দৰাবাদ। Next question. The famous book The Diary of a Young Girl was written by বিখ্যাত গ্ৰন্থ The Diary of a Young Girl কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এনি ফ্ৰেংক। Next question. Which of the following is not a programming language? তলৰ কোনটো প্ৰগ্ৰেমিং ভাষা নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি JPEG. Next question. The river Brahmaputra flows into which ocean? ব্ৰহ্মপুত্ৰ নদী কোন মহাসাগৰলৈ বৈ যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ইণ্ডিয়ান অচিন। Next question. Who was the first president of the United States of America? আমেৰিকাৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি জৰ্জ ৱাশ্বিংটন। Next question. The process by which green plants makes their own food is called সেউজীয়া উদ্ভিদে নিজৰ খাদ্য নিজে তৈয়াৰ কৰা প্ৰক্ৰিয়াটোক কি বোলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফটোচিনথেসিস। Next question. The capital city of Japan is জাপানৰ ৰাজধানী চহৰখন হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টকিঅ'। Next question. Which of the following is not a state in India? তলৰ কোনখন ৰাজ্য ভাৰতৰ ৰাজ্য নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি লাহোৰ। Next question. Who wrote the book The Great Gatsby? The Great Gatsby নামৰ কিতাপখন কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এফ স্কট ফিটজজাৰ্লেণ্ড। Next question. Which of the following is a renewable resource of energy? তলৰ কোনটো শক্তি নৱীকৰণযোগ্য উৎস? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি solar energy. Next question. The Earth's atmosphere is composed mostly of পৃথিৱীৰ বায়ুমণ্ডল বেছিভাগেই গঠিত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নাইট্ৰজেন। Next question. The book Animal Farm was written by Animal Farm নামৰ গ্ৰন্থখন কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জৰ্জ অৰৱেল। Next question. Which of the following is not a continent? তলৰ কোনটো মহাদেশ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এমাজনিয়া। Next question. The chemical formula of water is পানীৰ ৰাসায়নিক সূত্ৰটো হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব
অপশ্যন এ H2O. নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ইন্দিৰা গান্ধী নেক্সট কুৱেশ্যন which of the following is not a primary color তলৰ কোনটো ৰং প্ৰাথমিক নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি yellow নেক্সট কুৱেশ্যন the largest desert in the world is পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি Sahara Desert. Next question. Who is the author of the Harry Potter book series? Harry Potter গ্ৰন্থ শৃংখলাৰ লেখক কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ J.K. Rowling. Next question. The Indian Ocean is bounded by land masses of which of the following continents? ভাৰত মহাসাগৰ তলৰ কোনখন মহাদেশৰ ভূগৰ্ভৰে আবৃত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এছিয়া আফ্ৰিকা এণ্ড অষ্ট্ৰেলিয়া নেক্সট কুৱেশ্যন হু ৰোট দ্য ফেমাছ প্লে ৰোমিঅ' এণ্ড জুলিয়েট বিখ্যাত নাটক ৰোমিঅ' আৰু জুলিয়েট কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ উইলিয়াম শেক্সপিয়াৰ নেক্সট কুৱেশ্যন which of the following is not a planet in our solar system তলৰ কোনটো গ্ৰহ আমাৰ সৌৰজগতৰ গ্ৰহ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এণ্ড্ৰমেডা নেক্সট কুৱেশ্যন which of the following is not a state in the United States of America তলৰ কোনখন ৰাজ্য আমেৰিকাৰ এখন ৰাজ্য নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টৰেণ্টো নেক্সট কুৱেশ্যন who paint the famous painting the Mona Lisa বিখ্যাত ছবি the Mona Lisa কোনে অংকন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি লিঅ'নাৰ্ডো দা ভিঞ্চি আজি অন্তিমটো কুৱেশ্যন হৈছে দ্য ফেমাছ ৰক ষ্ট্ৰাকচাৰ লোকেটেড ইন দ্য উলুৰুকাটা টিজুটা নেশ্যনেল পাৰ্ক ইজ অষ্ট্ৰেলিয়া ইজ কল্ড অষ্ট্ৰেলিয়াৰ উলুৰুকাটা টিজুটা ৰাষ্ট্ৰীয় উদ্যানত অৱস্থিত বিখ্যাত শিলৰ গঠনটোক কি কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এৰিয়াছ ৰক Thank you for watching ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ